আন্দোলনত অসমীয়াৰ মাটি ভেটি আৰু স্বাভিমান বিপদাপন্ন হবলৈ দিয়া নহয় বুলি মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ ঘোষণা নাগৰিকত্ব আইন সংশোধনী বিধেয়ক সন্দৰ্ভত কেন্দ্ৰীয় যুটীয়া সংসদীয় কমিটীৰ প্ৰতিবেদন আজি সদনত দাখিল হোৱাৰ সম্ভাৱনা আৰু সিডনী ক্ৰিকেট টেষ্টৰ আজি অন্তিম দিন খেলত বতৰৰ বিধি পথালি অষ্ট্ৰেলিয়াৰ ফলোঅন অব্যাহত নমস্কাৰ পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছো এতিয়া বিতং বাতৰি অসমীয়াৰ মাটি ভেটি আৰু স্বাভিমান কেতিয়াও বিপদাপন্ন হবলৈ দিয়া নহয় বুলি মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে ঘোষণা কৰিছে ডিব্ৰুগড়ৰ চৌকি ডিঙি খেলপথাৰত কালি অনুষ্ঠিত সদ অসম আহোম সভাৰ 61 সংখ্যক দ্বিবাৰ্ষিক ৰাজ্যিক অধিৱেশনত অংশগ্ৰহণ কৰি মুখ্যমন্ত্রী সোণোৱালে কয় যে স্বৰ্গদেউ চাওলুং চুকাফাৰ আদৰ্শ কেতিয়াও বিপদাপন্ন হবলৈ দিয়া নহব মুখ্যমন্ত্রীয়ে কয় যে চুকাফাই সম্প্ৰীতি আৰু সমন্বয়ৰ মহান আদৰ্শেৰে অসমীয়া সমাজক গঢ় দিয়াৰ বাট দেখুৱাই গৈছে সদ অসম আহোম সভাৰ সভাপতি সতীশ চন্দ্ৰ গগৈয়ে সভাপতিত্ব কৰা এই অধিৱেশনত অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডক্টৰ নগেন শইকীয়া শক্তিমন্ত্ৰী তপন গগৈ সাংসদ ৰামেশ্বৰ তেলী বিধায়ক প্ৰশান্ত ফুকন আদিকে ধৰি কেইবাগৰাকীও গণ্য মান্য ব্যক্তিয়ে অংশগ্ৰহণ কৰে শক্তি সম্পদ সম্ভাৱনা মজুত আছে আৰু অসম চৰকাৰৰ তৰফৰ পৰাও কেন্দ্ৰীয় কেবিনেটে শেহতীয়াকৈ গ্ৰহণ কৰা সিদ্ধান্ত অনুসৰি অসম চুক্তিৰ 6 নম্বৰ দফা মতে অসমীয়া জনসাধাৰণৰ সুৰক্ষাৰ বিষয়টোক লৈ কালি অৱসৰপ্ৰাপ্ত আই এ এছ বিষয়া মদন প্ৰসাদ বেজবৰুৱাক অধ্যক্ষৰূপে লৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে এখন উচ্চস্তৰীয় সমিতি গঠন কৰিছে প্ৰাক্তন আই এ এছ বিষয়া সুভাষ চন্দ্ৰ দাস বিশিষ্ট সাহিত্যিক ডঃ নগেন শইকীয়া ৰংবং টেৰাং প্ৰবীণ সাংবাদিক ধীৰেন্দ্ৰ নাথ বেজবৰুৱা শিক্ষাবিদ ডঃ মুকুন্দ ৰাজবংশী প্ৰমুখ্যে মুঠ 8 লোকক সদস্যৰূপে লৈ এই সমিতি গঠন কৰিবলৈ কেন্দ্ৰই লোৱা সিদ্ধান্তক মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঐতিহাসিক বুলি অভিহিত কৰিছে কালি এখন সংবাদমেলত মন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে এতিয়া অসম খিলঞ্জীয়া ৰাজ্য হোৱাৰ দিশত আগবাঢ়িছে এই সমিতিৰ পৰামৰ্শৰ ভিত্তিত অসমৰ বিধানসভা পঞ্চায়ত আৰু পৌৰ নিকায়সমূহত থলুৱা লোকৰ বাবে পৰ্যাপ্ত আসন সংৰক্ষিত হ'ব বুলি মন্ত্ৰী শৰ্মাই প্ৰকাশ কৰে কৰ্মচাৰী অসমীয়া হ'ব লাগিব তাৰ কাৰণে কমিটি তাৰমানে কমিটিজ ৰেছপঞ্চিবিলিটি ইজ অনলি টু ফিক্স দ্য কোৱাণ্টাম আপোনালোকে যদি লেংগুৱেজ পঢ়ে দিয়াটোত প্ৰব্লেম হোৱা নাই দ্য কমিটি উইল এছেছ দ্য এপ্ৰপ্ৰিয়েট লেভেল অফ ৰিজাৰ্ভেশ্যন তাৰমানে ৰিজাৰ্ভেশ্যন দিয়াটো সিদ্ধান্ত হ'ল নাও কমিটি জব ইজ টু অনলি ডিটাৰমাইন 70 হ'ব নে 80 হ'ব যদি আজি বহুতে মই কৈছো যে এইবিলাক এইবিলাক অমুক কথা তমুক কথা চিৰাচৰিতভাৱে আমাৰ যিবিলাক হেডলাইন সেইবিলাক গৈ আছে কিন্তু কোনেও ইংৰাজীকেইটা পঢ়িব চেষ্টা কৰা নাই ডেট কমিটি উইল এছেছ দ্য এপ্ৰপ্ৰিয়েট লেভেল অফ ৰিজাৰ্ভেশ্যন অফ ছিট তাৰমানে ৰিজাৰ্ভেশ্যন দিয়াটো ডিচিশ্যন হৈ গ'ল অনলি দে উইল ডিচাইড দ্য এপ্ৰপ্ৰিয়েট লেভেল তাৰমানে নাগৰিকত্ব আইন সংশোধনী বিধেয়ক সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিয়া যুটীয়া সংসদীয় সমিতিৰ প্ৰতিবেদনখন আজি সদনত দাখিল হোৱাৰ সম্ভাৱনা আছে যোৱা 3 জানুৱাৰীত সমিতিখনে খচৰা প্ৰতিবেদনখন গ্ৰহণ কৰিছিল আজি সদনত দাখিল হোৱাৰ পাছতে প্ৰতিবেদনখনক লৈ আলোচনা হোৱাৰো সম্ভাৱনা আছে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত কালি নগাঁৱত ঐক্য সেনাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে প্ৰতিবাদকাৰীসকলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে ধ্বনি দিয়ে বিধেয়কখন সোনকালে বাতিল নকৰিলে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি তেওঁলোকে সকীয়াই দিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শিলচৰত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'ব বুলি কৰা ঘোষণাৰ পাছত কালি শিৱসাগৰ জিলাৰ যুৱ কংগ্ৰেছৰ লগতে নাজিৰা সমষ্টিত যুৱ কংগ্ৰেছে নাজিৰা চাৰিআলিত প্ৰধানমন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে চিৰাং জিলাৰ খাগ্ৰাবাৰী আৰু তুলসীঝৰাৰ মাজত আই নৈৰ পাৰত অনুষ্ঠিত তৃতীয় দৈজিং উৎসৱত কালি বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈ এই উৎসৱে পৰ্যটনৰ দিশত যথেষ্ট সহায় কৰিব বুলি আশা প্ৰকাশ কৰে ৰাজ্যৰ পৰ্যটন বিভাগ আৰু বি টি চিৰ পৰ্যটন বিভাগৰ উদ্যোগত অনুষ্ঠিত 12 দিনীয়া এই উৎসৱৰ আজি সামৰণি পৰিব
আজি আমাৰ সাংবাদিক মেল আছে 5:30 তাতে গুটেখিনিৰ ওপৰত আলোচনা কৰিম ঠিক আছে ফেস্টিভেলৰ ওপৰতে কোৱা ভাল হয় নহয় সো আজি আমাৰ অসমৰ পৰ্যটন বিভাগ আৰু বিটিচিৰ উদ্যোগত যে ডেজিং ফেস্টিভেল ইয়াত চলি আছে তাক দেখি খুব আনন্দিত হৈছো আৰু অনাগত দিনত এই ফেস্টিভেলখন আৰু ডাঙৰ কৰা হ'ব যাতে ভাৰতৰ বিভিন্ন বা বিদেশৰ পৰা পৰ্যটকসকলক আমি আকৰ্ষণ কৰিব পাৰো মৰিগাঁও জিলাৰ ধৰমটোল থানাৰ অন্তৰ্গত শিঙিমাৰীত কালি টিৱা লিবাৰেচন আৰ্মীৰ 22 সদস্যই আত্মসমৰ্পণ কৰে আৰক্ষী সূত্ৰত প্ৰকাশ পোৱা মতে সম্প্ৰতি সংগঠনটোত সদস্য ভৰ্তিৰ কামত নিয়োজিত এই 22 সদস্যই এখন ৰাজহুৱা সভাত আত্মসমৰ্পণ কৰে উদালগুৰি জিলাৰ বেংবাৰীত অহা 2 আৰু 3 ফেব্ৰুৱাৰীত বেংবাৰী আঞ্চলিক কোচ ৰাজবংশী সন্মিলনৰ উদ্যোগত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া ভেৰগাঁও জিলা কোচ ৰাজবংশী মূল যুৱ আৰু মহিলা সন্মিলনীৰ চতুৰ্থ দ্বিবাৰ্ষিক অধিৱেশনৰ কালি লাইখুটা স্থাপন কৰা হয় লাইখুটা স্থাপন কৰি ভেৰগাঁও জিলা কোচ ৰাজবংশী সন্মিলনীৰ সভাপতি নীলধৰ ডেকাই কোচ ৰাজবংশী জনগোষ্ঠীৰ ভাষা সাহিত্য সংস্কৃতি ৰক্ষাৰ বাবে সকলোকে আগবাঢ়ি আহিবলৈ আহ্বান জনায় বিশেষকৈ আমাৰ বিষয়বস্তু সভাবিলাকত বিশেষকৈ আমাৰ এটা মূল দাবী আছে এটা জনতাকৰণ আৰু আমাৰ ক্ষমতা পুনৰুদ্ধাৰ কৰা এই দুটা আমাৰ মূল ইছ্যু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 88 সংখ্যক মৰিগাঁও অধিৱেশনলৈ মাজত মাত্ৰ এমাহ বাকী থকা সময়ত কালি অধিৱেশনৰ নামঘৰৰ গুৰু আসন প্ৰতিষ্ঠা কৰা হয় সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা সমন্বয় ক্ষেত্ৰত এতিয়াৰে পৰা মূল নামঘৰত অবিৰতভাৱে চলিব গুৰু বন্দনা এই নামঘৰেই অধিৱেশনৰ মূল চালিকা শক্তি হ'ব বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে ডিমা হাছাও জিলাত উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ সময়তে জিলাখনত নিৰ্বাচনী তৎপৰতা বৃদ্ধি পাইছে জিলাখনৰ 28 সমষ্টিত অহা 19 জানুৱাৰীত অনুষ্ঠিত হ'বলগীয়া পৰিষদৰ নিৰ্বাচনৰ বাবে 140 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে বিজেপি কংগ্ৰেছ অগপ এন পি পি আদি দলসমূহে নিজৰ প্ৰাৰ্থীক জয়ী কৰাৰ বাবে নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে পৰিষদৰ নিৰ্বাচনত এইবাৰ মুঠ 1,22,341 গৰাকী ভোটদাতাই ভোটাধিকাৰ সাব্যস্ত কৰিছে ছিডনীত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত চলি থকা চতুৰ্থ তথা অন্তিমখন ক্ৰিকেট টেষ্টৰ আজি অন্তিম দিনা বতৰৰ বিধি পথালিৰ বাবে খেল অনুষ্ঠিত কৰিব পৰা হোৱা নাই খেলখনত ফল' অনৰ সন্মুখীন হৈ দ্বিতীয় ইনিংছ আৰম্ভ কৰা অষ্ট্ৰেলিয়াই কোনো উইকেট নেহেৰুৱাকৈ 6 ৰাণ কৰি আছিল অষ্ট্ৰেলিয়াৰ দলটো এতিয়াও 316 ৰাণত পাছ পৰি আছে ভাৰতে 7 উইকেটত 622 ৰাণ কৰি প্ৰথম ইনিংছ ঘোষণা কৰিছিল অগ্নি আৰু জৰুৰীকালীন সেৱা বিভাগে নগাঁও আৰক্ষী চাউনীৰ খেলপথাৰত আছাম ফায়াৰ এণ্ড ৰেস্কিউ গেমছ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে ৰাজ্যখনত প্ৰথমবাৰৰ বাবে 8টা মণ্ডলত অগ্নি আৰু জৰুৰীকালীন সেৱাৰ জোৱানৰ মাজত আয়োজিত এই প্ৰতিযোগিতা উদ্বোধন কৰে অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই উদ্বোধনী অনুষ্ঠানত নগাঁও জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগু আৰক্ষী অধীক্ষক শংকৰ ব্ৰত ৰায়মেধি প্ৰমুখ্যে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল ডিফু আৱৰ্ত ভৱনত কালি নিৰ্বাচনী জিলাৰ অন্তৰ্গত উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষসকলৰ মাজত ইলেক্টৰেল লিটাৰেৰী ক্লাব গঠনৰ এখন সভা অনুষ্ঠিত হয় কাৰ্বি আংলং জিলাৰ অতিৰিক্ত উপায়ুক্ত নৰসিং বেইৰ পৌৰহিত্যত অনুষ্ঠিত সভাত ডিফু চৰকাৰী মহাবিদ্যালয়ৰ অধ্যাপক ডঃ অতুল কলিতাই নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীসকলক লৈ শিক্ষানুষ্ঠানসমূহত একোটাকৈ ইলেক্টৰেল লিটাৰেৰী ক্লাব গঠন কৰিবলৈ আহ্বান জনায় মৰিগাঁও জিলাত অৱস্থিত পবিতৰা ৰাষ্ট্ৰীয় উদ্যানত পূৰ্বৰ তুলনাত এই বছৰ অধিক সংখ্যক পৰ্যটকৰ আগমন হোৱা পৰিলক্ষিত হৈছে বন বিভাগৰ সূত্ৰই জনোৱা মতে যোৱা 1 অক্টোবৰৰ পৰা 31 ডিচেম্বৰলৈকে 1521 জন দেশী পৰ্যটক আৰু 276 জন বিদেশী পৰ্যটকে উদ্যানখন পৰিদৰ্শন কৰিছে ইয়াৰ জৰিয়তে উদ্যানখনে 28,93,000 টকাৰ ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ
সদৌ অসম আহোম সভাৰ অধিবেশনত অসমীয়াৰ মাটি ভেটি আৰু স্বাভিমান বিপদাপন্ন হবলৈ দিয়া নহয় বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা। নাগৰিকত্ব আইন সংশোধনী বিধেয়ক সন্দৰ্ভত কেন্দ্ৰীয় যুটীয়া সংসদীয় কমিটীৰ প্ৰতিবেদন আজি সদনত দাখিল হোৱাৰ সম্ভাৱনা। আৰু ছিডনী ক্ৰিকেট টেষ্টৰ আজি অন্তিম দিন, খেলত বতৰৰ বিধি পথালি, অষ্ট্ৰেলিয়াৰ ফ'ল' অন অব্যাহত। আজি পুৱাৰ বাতৰি ইমানেই, নমস্কাৰ।